কিছুদিন ধৰি সামাজিক মাধ্যমত তোলপাৰ লগাই আছে আমাৰ অসমৰ এজন মাননীয় বিধায়ক শ্ৰীযুত ৰূপজ্যোতি কুৰ্মী ডাঙৰীয়া কিছুমান কথায়ে। আজি চাওক, তেখেতে এটা মন্তব্য ৰাখিছে যে তাজমহল ভাঙিব লাগে। আজি কুতুব মিনাৰ আৰু তাজমহলৰে কোটি কোটি টকা ৰাজহ পাই আছে ভাৰত চৰকাৰে, যিখন আমাৰ দেশৰ জনসাধাৰণৰ কাৰণে চৰকাৰে খৰচ কৰি আছে। আজি সেই সম্পদ ধ্বংস কৰি তাত মন্দিৰ সাজিব লাগে। মন্দিৰ সাজিবলৈ ঠাই নাই নেকি? বহুত ঠাই আছে, কিন্তু নহয়। আচলতে তেওঁ বিতৰ্কত থাকিব খুজিছে, হয়তো তেওঁ মন্ত্ৰিত্বৰ লোভতে বা তেওঁলোকৰ ওপৰৰ যিজন বিষয়ববী আছে, যে যেনে আৰ এছ এছৰ মুৰব্বীক সন্তুষ্ট কৰিবৰ কাৰণে বা আগন্তুক দিনত টিকটৰ আহাতে বা লোকসভা নিৰ্বাচন আছে, লোকসভা নিৰ্বাচনৰ টিকটৰ আহাতে তেওঁ এনেকুৱা কিছুমান মন্তব্য ৰাখি আছে, যিখিনি মন্তব্য মানে সমাজৰ কাৰণে ভাল নহয়, যিখিনি মন্তব্যই দেহৰ ক্ষতি কৰিব, দেহক সাম্প্ৰদায়িক এটা বিশৃংখলা সৃষ্টি এটা কৰিব, আৰু তেনেকুৱা মন্তব্য তেওঁ যাতে নাৰাখে। তেওঁ এজন বুদ্ধিমান বিধায়ক বুলি ভাবিছিলোঁ, আৰু সঁচাকৈয়ে চাইছোঁ তেওঁ বিধায়ক নহয়, তেওঁ নিজে কৈ আছে যে তেওঁ এজন আধা পাগল বুলি, আধা পাগল বিধায়ক বুলি। আৰু তেওঁৰ আধা পাগল নহয়, আমি গম পাইছোঁ তেওঁ সম্পূৰ্ণ পাগল। আধা পাগল নহয়, এইখন তেওঁ ভুল কৈছে, তেওঁ সম্পূৰ্ণ যেন পাগল। আজি এনেকুৱা বিধায়কৰ মগজু অসম চৰকাৰক মই আহ্বান জনাম যে এটা মিউজিয়াম বনাওক। মিউজিয়াম বনাই এনেকুৱা বিধায়কৰ মগজু মিউজিয়ামত ৰাখি দিয়ক আমাৰ ভৱিষ্যত প্ৰজন্মৰ কাৰণে, যাতে ভৱিষ্যত প্ৰজন্মই যে চাব পাৰে যে এনেকুৱা জ্ঞানৰ এনেকুৱা এজন বিধায়ক আমাৰ অসমত জন্ম হৈছিলে, আৰু তেওঁ এনেকুৱা বিতৰ্কমূলক মন্তব্য কৰি পেলাই অসমত এটা বিশৃংখলা সৃষ্টি কৰিছিলে। দেহত চাক ইমান সমস্যা, বিভিন্ন ধৰণৰ সমস্যা, এই সমস্যাবোৰৰ বিষয়ে মাত নামাতে, খালি ধৰ্মীয় সংঘাত লগাবৰ কাৰণে কিছুমান মাত মাতি থাকে, খালি একমাত্ৰ তেওঁলোকক কিছু ওপৰৰ বিষয়ববীয়াসকলক সন্তুষ্ট কৰাৰ কাৰণে। গতিকে এনেকুৱা বিষয়ক আমি নিন্দা জনাইছোঁ, আৰু তেওঁৰ যি ধৰণৰ বক্তব্য দিছে সেই বক্তব্য নিশ্চয় ঘৃণনীয়। গতিকে আমি এনেকুৱা বক্তব্যত আমি নিন্দা জনাইছোঁ কলিয়াবৰ জিলা সংখ্যালঘু সংগ্ৰাম পৰিষদৰ তৰফৰ পৰা। গতিকে যাতে আগন্তুক দিনক এনেকুৱা মন্তব্য তেওঁ নিদিয়ে। আৰু কিছুদিন ধৰি সামাজিক মাধ্যমত তোলপাৰ লগাই আছে আমাৰ অসমৰ এজন মাননীয় বিধায়ক শ্ৰীযুত ৰূপজ্যোতি কুৰ্মী ডাঙৰীয়া কিছুমান কথায়ে। আজি চাওক, তেখেতে এটা মন্তব্য ৰাখিছে যে তাজমহল ভাঙিব লাগে। আজি কুতুব মিনাৰ আৰু তাজমহলৰে কোটি কোটি টকা ৰাজহ পাই আছে ভাৰত চৰকাৰে, যিখন আমাৰ দেশৰ জনসাধাৰণৰ কাৰণে চৰকাৰে খৰচ কৰি আছে। আজি সেই সম্পদ ধ্বংস কৰি তাত মন্দিৰ সাজিব লাগে। মন্দিৰ সাজিবলৈ ঠাই নাই নেকি? বহুত ঠাই আছে, কিন্তু নহয়। আচলতে তেওঁ বিতৰ্কত থাকিব খুজিছে, হয়তো তেওঁ মন্ত্ৰিত্বৰ লোভতে বা তেওঁলোকৰ ওপৰৰ যিজন বিষয়ববী আছে, যে যেনে আৰ এছ এছৰ মুৰব্বীক সন্তুষ্ট কৰিবৰ কাৰণে বা আগন্তুক দিনত টিকটৰ আহাতে বা লোকসভা নিৰ্বাচন আছে, লোকসভা নিৰ্বাচনৰ টিকটৰ আহাতে তেওঁ এনেকুৱা কিছুমান মন্তব্য ৰাখি আছে, যিখিনি মন্তব্য মানে সমাজৰ কাৰণে ভাল নহয়, যিখিনি মন্তব্যই দেহৰ ক্ষতি কৰিব, দেহক সাম্প্ৰদায়িক এটা বিশৃংখলা সৃষ্টি এটা কৰিব, আৰু তেনেকুৱা মন্তব্য তেওঁ যাতে নাৰাখে। তেওঁ এজন বুদ্ধিমান বিধায়ক বুলি ভাবিছিলোঁ, আৰু সঁচাকৈয়ে চাইছোঁ তেওঁ বিধায়ক নহয়, তেওঁ নিজে কৈ আছে যে তেওঁ এজন আধা পাগল বুলি, আধা পাগল বিধায়ক বুলি। আৰু তেওঁৰ আধা পাগল নহয়, আমি গম পাইছোঁ তেওঁ সম্পূৰ্ণ পাগল। আধা পাগল নহয়, এইখন তেওঁ ভুল কৈছে, তেওঁ সম্পূৰ্ণ যেন পাগল। আজি এনেকুৱা বিধায়কৰ মগজু অসম চৰকাৰক মই আহ্বান জনাম যে এটা মিউজিয়াম বনাওক। মিউজিয়াম বনাই এনেকুৱা বিধায়কৰ মগজু মিউজিয়ামত ৰাখি দিয়ক আমাৰ ভৱিষ্যত প্ৰজন্মৰ কাৰণে, যাতে ভৱিষ্যত প্ৰজন্মই যে চাব পাৰে যে এনেকুৱা জ্ঞানৰ এনেকুৱা এজন বিধায়ক আমাৰ অসমত জন্ম হৈছিলে, আৰু তেওঁ এনেকুৱা বিতৰ্কমূলক মন্তব্য কৰি পেলাই অসমত এটা বিশৃংখলা সৃষ্টি কৰিছিলে। দেহত চাক ইমান সমস্যা, বিভিন্ন ধৰণৰ সমস্যা, এই সমস্যাবোৰৰ বিষয়ে মাত নামাতে, খালি ধৰ্মীয় সংঘাত লগাবৰ কাৰণে কিছুমান মাত মাতি থাকে, খালি একমাত্ৰ তেওঁলোকক কিছু ওপৰৰ বিষয়ববীয়াসকলক সন্তুষ্ট কৰাৰ কাৰণে। গতিকে এনেকুৱা বিষয়ক আমি নিন্দা জনাইছোঁ, আৰু তেওঁৰ যি ধৰণৰ বক্তব্য দিছে সেই বক্তব্য নিশ্চয় ঘৃণনীয়। গতিকে আমি এনেকুৱা বক্তব্যত আমি নিন্দা জনাইছোঁ কলিয়াবৰ জিলা সংখ্যালঘু সংগ্ৰাম পৰিষদৰ তৰফৰ পৰা। গতিকে যাতে আগন্তুক দিনক এনেকুৱা মন্তব্য তেওঁ নিদিয়ে। আৰু